এই ভিডিওটো মই জুবিন গাৰ্গৰ সেইসমূহ অন্ধভক্তৰ কাৰণে বনাইছোঁ যিবিলাকে কয় যে আমি তাৰমানে জুবিন গাৰ্গক ভাল পাওঁ, গতিকে জুবিন গাৰ্গে বেয়া ভাষা কয় আমিও বেয়া ভাষা ক'ম, ঠিক আছে? ছ'চিয়েল মিডিয়াত ডাইৰেক্টলি কিছুমানে সেইটো কথা কৈ দিয়ে যে জুবিন গাৰ্গে যিহেতু বেয়া লেংগুৱেজ কৈছে আৰু আমিও বেয়া লেংগুৱেজ ক'ম, কাৰণ আপোনালোকেও জানে যে জুবিন দাই কিছুমান এনেকুৱা অশ্লীল অশ্লীল ৱৰ্ড কিছুমানত ইউজ কৰিছে, য'ত তেখেতে নিজে এটা ইণ্টাৰভিউত কৈছিলে যে হিন্দী চিনেমাবিলাকত যদি এইবিলাক ৱৰ্ড ইউজ কৰিব পাৰে তেতিয়াহ'লে আমাৰ হেৰিবিলাকত আমি কিয় ইউজ কৰিব নোৱাৰোঁ। এতিয়া কথাটো হৈছে আমাৰ হেৰিবিলাকত ইয়াৰ কাৰণে ইউজ কৰিব নোৱাৰোঁ কাৰণ আমাৰ অসমৰ সংস্কৃতিৰ বিশ্ব দৰবাৰত এটা নাম আছে। আৰু এতিয়া কথাটো হৈছে কি, বহুতে এই যিবিলাক জুবিন গাৰ্গৰ অন্ধভক্ত আছে তেখেতসকলে মানে কি জুবিন গাৰ্গে যিটো কথা কয় সেইটোকে ইয়েছ বুলি মানি লয়। মই এটা কথা কৈছোঁ, চাওক জুবিন এজন মানুহৰ প্ৰত্যেকজন মানুহৰ এটা ভাল গুণ থাকে আৰু এটা বেয়া গুণ থাকে। এতিয়া কথাটো হৈছে আপোনালোকে ভাল গুণটো কিয় লোৱা নাই? আজিৰ তাৰিখত যে জুবিন গাৰ্গে 16,000 গান গাই পেলাই যে আমাৰ যে অসমবাসীক যে উপহাৰ দিছে আপুনি পাৰিবনে? সেইটো আপুনিতো নোৱাৰে। আমাৰ মেক্সিমামৰ এটা প্ৰব্লেমটো কিটো, আমি কোনোবা এজন মানুহৰ বেয়া গুণটো পটককৈ আপ্লুত কৰি লওঁ, কিন্তু যিটো ভাল গুণ সেই গুণটো ল'ব নিবিচাৰোঁ, কাৰণ ভাল গুণটো যেতিয়া ভাল গুণ এটা যেতিয়া ইমপ্লিমেণ্ট হয় ন সেইটোত বহুত কষ্ট থাকে, আৰু বেয়া গুণটোনো কি মানুহৰ পৰা পটক কৰি পিক আপ কৰি ল'ব পাৰি। গতিকে মই এইটো কথা কৈছোঁ, জুবিন গাৰ্গে কি বেয়া ভাষা কয় কি বেয়া নকয় সেইটোলৈকে আপুনি ছাইডটো এৰি দি পেলাই জুবিন গাৰ্গৰ যিখিনি আমাৰ অসমবাসীৰ প্ৰতি যিখিনি মৰম, জুবিন গাৰ্গৰ যিখিনি আমাৰ অসমবাসীৰ প্ৰতি যিটো অৱদান সেইটো বস্তু আমি চাব লাগে। জুবিন গাৰ্গ এজন ছ'চিয়েলিষ্ট মানুহ, সেই ছ'চিয়েলিষ্ট যিটো সমাজকৰ্মী, সেই সমাজকৰ্মীটো বিনা স্বাৰ্থত সমাজকৰ্মী, ঠিক আছে? গতিকে সেই বিনা স্বাৰ্থ সমাজকৰ্মীখিনি আমিও ছ'চিয়েলিষ্ট হ'বৰ কাৰণে চেষ্টা কৰিব লাগে, মানুহে মানুহৰ বাবে জীয়াই থাকিব লাগে, ঠিক আছে? আৰু জুবিন গাৰ্গে যেনেকুৱা কাম কৰিছে আমাৰ অসমৰ কাৰণে সেইখিনি কাম আমি তেখেতৰ পৰা আৰি হিচাপে ল'ব লাগে। আৰু যিবিলাকে এইবিলাক কথা কয় যে জুবিন গাৰ্গে বেয়া শব্দ কয় আমিও বেয়া শব্দ ক'ম, আৰে ভাই জুবিন গাৰ্গে 16,000 গান গাইছে, সেনেকুৱা গান কি যে 16,000 নালাগে দিছোঁ, 1,000 গানেই গাই পেলাই সমগ্ৰ অসমবাসীক উপহাৰ দিয়া, যেতিয়া আমাৰ অসমখন কিবা প্ৰব্লেমত যেতিয়া পৰে তেতিয়া জুবিন গাৰ্গ সদায় থাকে, তেতিয়া সেইখিনি টাইমত তোমালোকে সদায় থাকা, আমাৰ অসমবাসীৰ লগত থাকা, এনেই মানে জুবিন গাৰ্গে বেয়া শব্দ কৈছে আমিও বেয়া শব্দ ক'ম, এইবিলাক কেনেকুৱা ধৰণৰ কথা ইয়াৰ, কেনেকুৱা ধৰণৰ কথা এইবিলাক? গতিকে জুবিন গাৰ্গ আমাৰ সকলোৰে মৰমৰ সকলোৰে আদৰৰ, তেখেতে যিবিলাক বেয়া লেংগুৱেজ কয় কাৰণ তেখেতৰ মনটো যথেষ্টখিনি শিশু সুলভ, ঠিক আছে? শিশু সুলভ তেখেতে আমাক সকলোকে ফেমিলিৰ মানুহ হিচাপে ভাবি পেলাই কেতিয়াবা কিবা ফূৰ্তিত বেয়া শব্দ কৈ দিয়ে, কিন্তু তেওঁৰ পৰা আমি বেয়া শব্দটো নিশিকি পেলাই সেই মানুহজনৰ যিটো ইউনিক কোৱালিটি আছে সেই ইউনিক কোৱালিটিটো আমি শিকিব লাগে। প্ৰত্যেকজন মানুহ, অকল জুবিন গাৰ্গ বুলি নহয় প্ৰত্যেকজন মানুহ, ময়ো গোটেই সাংঘাতিকতাই ধোৱা তুলসীৰ পাত নহয়, মোৰো কিবা বেয়া গুণ আছে, সেই বেয়া গুণটো আপোনালোকে নেৰি পেলাই, প্ৰত্যেকজন মানুহৰ কোনো ভাল গুণো থাকে, সেই ভাল গুণটোৰ পৰা আপোনালোকে নিজৰ জীৱনটোত একশ্যন লোৱাৰ কাৰণে চেষ্টা কৰক, ইমপ্লিমেণ্ট কৰাৰ কাৰণে চেষ্টা কৰক, চাব আপুনি জীৱনত এদিন নহয় এদিন হ'লেও ছাকচেছৰ লাইনত গৈ থাকিব। ধন্যবাদ, জয় অসম।